নমস্কাৰ, মই ভাস্কৰ জ্যোতি ভূঞা স্বাগতম জনাইছো আপোনাৰ এটা মই বিশেষ ভিডিঅ'। এতিয়া চাওক, আজিৰ এই ভিডিঅ'টো অকণমান বেলেগ হ'ব। অৰ্থাৎ চাই লওক, আমি আলোচনা কৰি আছো পঢ়া শুনাৰ কথা, আজি আলোচনা কৰিম সংস্থাপনৰ বিষয়ে। অৰ্থাৎ অকণমান আজিৰ ভিডিঅ'টো টপিকটো অকণ বেলেগ। এডিয়াৰী থাৰ্ড গ্ৰেড বা ফ'ৰ্থ গ্ৰেডত চাকৰি আপোনাৰ চিলেকশ্যন নহয়, আপুনি কি কৰিব? ঠিক আছে, অকল অসমত কি থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেডহে কি পৰীক্ষা নেকি? SLRC যি কণ্ডাক্ট কৰিছে সেই পৰীক্ষাটো অকল অসমৰ এনেকুৱা এটা পৰীক্ষা নেকি যাৰ কাৰণে অসমৰ মানুহে গোটেই হাহাকাৰ কৰি ফুৰিছে? অকল এডিয়াৰী থাৰ্ড গ্ৰেড, এডিয়াৰী ফ'ৰ্থ গ্ৰেড এনেকেই যে আছে। মানুহক চাকৰি নালাগে, মানুহক পইচা লাগে। এতিয়া চাব, কিবা এটা বস্তু কিনিবলৈ গ'লে পইচাই লাগিব। আপুনি যি চাকৰি কৰে, প্ৰাইভেট চাকৰিও পাইছে, চৰকাৰী। এতিয়া কথাটো এইখিনিত অকণমান সুকীয়া হৈ পৰে যে চৰকাৰী চাকৰি এটাত দৰমহাটো মাহৰ মূৰত আহি থাকে, কথাটো সেইটো। বাকী এটা ব্যৱসায় ক্ষেত্ৰত আমি দিনে ৰাতিয়ে কষ্ট কৰিব লাগে, বা কষ্টটো চব হেৰিয়তে আছে, আমি কষ্ট কৰিব লাগে। তাৰ ওপৰত ভিত্তি কৰি কেতিয়াবা আপোনাৰ লাভ হ'ব পাৰে, কেতিয়াবা লোকচান হ'ব পাৰে। চৰকাৰী চাকৰি এটাত আপুনি 9-to-5 জব কৰিলে, বা স্কুলৰ শিক্ষকসকলে হ'লে 2-3 ক্লাছ কৰিলে, যদিও এতিয়া শিক্ষক হোৱাটো বৰ সহজ কথা নহয়, তেওঁলোকে কি হয় মাহৰ মূৰত এটা নিৰ্দিষ্ট পৰিমাণৰ ধন পায়। সেইটো সুৰক্ষিত বুলি ভাবে অসমৰ মানুহে, বা অসমৰ মানুহৰ সেই কনচেপ্টটোৱে বেলেগ। অকল অসমত এটা চৰকাৰী চাকৰি হ'লে আপোনাৰ ছোৱালীজনী গতাই দিব, ঠিক আছে। কি লাগে অসমৰ মানুহৰ ক্ষেত্ৰত, কথাখিনি মন দি শুনিব, মানুহৰ ক্ষেত্ৰত জীৱনৰ সকলোবোৰ বস্তুৱে প্ৰাইভেট হ'ব লাগে। স্কুল প্ৰাইভেট, চিকিৎসালয় প্ৰাইভেট, সকলো বস্তুৱে প্ৰাইভেট, কিন্তু চৰকাৰী এইটোৱে লাগে, নিজৰ দৰাটো বা নিজৰ কৰ্মসংস্থাপনটো চৰকাৰী লাগে। এতিয়া আজিৰ ভিডিঅ'টোত অকল এডিয়াৰী থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেডৰ ঘূৰি নুফুৰি আন কি উপায়েৰে আপুনি পইচা ইনকাম কৰিব পাৰিব, ঠিক আছে। এতিয়া চাওক, প্ৰথম কথা, প্ৰথম পইণ্টটো হৈছে আপুনি যিমানখিনি পঢ়া শুনা কৰিছিলে সেই পঢ়া শুনাখিনিটোতো কিছুমান ছাত্ৰ ছাত্ৰীয়ে বাদেই দিলে। অৰ্থাৎ থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেডৰ কাৰণে যিমানখিনি পঢ়িছিলে, যিমানখিনি তেওঁলোকে কষ্ট কৰিছিলে, তাৰ 1% বৰ্তমান সময়ৰ ছাত্ৰ ছাত্ৰীয়ে, কিছুমান ছাত্ৰ ছাত্ৰীয়ে এতিয়াও পঢ়া শুনা বাদেই দিলে, ওচৰলৈ যাবলৈ বাদেই দিলে। কাৰণ কি, তেওঁলোকৰ মানে এইটো বিহুৰ নিচিনা, থাৰ্ড গ্ৰেডটো আহিলে আমি বিহুৰ কাৰণে যেনেকে প্ৰস্তুতি চলাওঁ, ভেলাঘৰ সাজো, বিহু পিঠা পনা বনাওঁ, তেনেকে ঠিক এইটো হৈছে থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেড পৰীক্ষাৰ এমাহৰ আগত বা এসপ্তাহৰ আগত এডমিট কাৰ্ডখন দিয়াৰ আগত তেওঁ পঢ়া শুনা কৰিলে পাইছেখিনি পালে। সেইখিনি কেণ্ডিডেট বেলেগ কথা। যিসকলে পঢ়া শুনা বৰ্তমানো কৰি আছে, তেওঁলোকে অসমত আৰু বেলেগ বস্তু আহি আছে। এটা ভিডিঅ' আপোনালোকক দিছিলোঁ, ইয়াত চাব আই বটনৰ কি কলে পাই যাব ক'ৰবাখিনি। চাওক কি কি পদ্ধতিৰ কাৰণে আপুনি প্ৰিপেৰেশ্যন চলাব কৈ আছো। এতিয়া চাওক, অসমত APSC আহি আছে, এইবাৰ 39খন কো ডিষ্ট্ৰিক্ট গঠন হ'ল। 39খন কো ডিষ্ট্ৰিক্ট গঠনৰ ফলত বহুত কেইটা পোষ্ট ওলাব। APSC এইবাৰ চাগে বহুত পোষ্ট ওলাব, গতিকে এপ্ৰিলত প্ৰিলিমছ আহি আছে, ঠিক আছে। SSC যি চলি আছে, NTPC চলি আছে, গতিকে NTPC খনে চেণ্ট্ৰেল লেভেলৰখিনি কথা, টিচাৰ ৰিক্ৰুটমেণ্ট আছে, টিচাৰ যিসকলে BED হেৰি কৰি আছে তেওঁলোকে আসাম টেটৰ কাৰণে দিব লাগে, CTET দিয়ক, CTETৰ বহুত শুনি আছে, গতিকে পঢ়া শুনাৰ ক্ষেত্ৰৰ পৰা এইখিনি কথা আহিছে। আৰু নেক্সট এটা আকৌ বিহু আহিছে অসমৰ জনসাধাৰণৰ, নেক্সট বিহুটো কি ADRE 3.0 আহি আছে বুলি মুখ্যমন্ত্ৰীয়ে এটা কথা কৰিছে। সেইটো কিন্তু নিৰ্বাচনী এক ৰূপ যেনেহে মোৰ লাগিছে, সেইটো কাৰণ বহুত দীঘল হ'বগে। এতিয়া সোনকালে নিৰ্বাচনী 10 মে'ৰ পাছত তেওঁলোকে উলিয়াই দিয়ালে, চাওক থাৰ্ড গ্ৰেড যিটো আমাৰ 2.0 ADRE 2.0 অনুষ্ঠিত হ'ল, সেইটো 2 বছৰ মূৰতহে অনুষ্ঠিত হৈছে, চাই ল'ব। এতিয়াও সেইটো 3.0 অহালে, 15,000 ৰিক্ৰুটমেণ্ট অহালে, এতিয়াও আপুনি 2 বছৰ অপেক্ষা কৰিব লাগিব। তাৰ মানে ADRE 3.0 নিৰ্বাচনৰ পাছত হ'ব, এইখিনিলৈকে আপুনি ক্লিয়াৰ। এতিয়া কথাটো হ'ল, যিসকলে পঢ়া শুনা কৰি আছে কৰি থাকক, যিসকলে নেক্সট এটা পৰীক্ষা দিম বুলি ভাবিছে তেওঁলোকৰ কাৰণে DME আহিছে, যিসকলে থাৰ্ড গ্ৰেড DME ফ'ৰ্থ গ্ৰেড পঢ়াই থৈছিলে, টেকনিকেল প্লাছ নন টেকনিকেল, সেইখিনি আহি আছে। আসাম পুলিচ আহি আছে, সেইখিনি অসমৰ যিখিনি যুৱক যুৱতী এতিয়াও কষ্ট কৰি আছে তেওঁলোকৰ কাৰণে সেইখিনি আছে, ঠিক আছে। এতিয়া চাওক, নেক্সট চাওঁ, যিসকলে কষ্ট কৰা বাদ দিলে, উপাৰ্জনৰ পথ বিচাৰি হাহাকাৰ কৰি আছে, আমাক পইচা লাগে, কিবা এটা প্ৰয়োজন পূৰাবলৈ আমাক পইচা লাগে, গতিকে এই পইচাখিনি অকল চাকৰি এটা পা নহ'লেও বেলেগ উপায়ো আমি ঘটিব পাৰোঁ। সৎ পথৰ কথা কৈছো, অসৎ পথৰ কথা এই ভিডিঅ'টোত আলোচনা কৰা নাই, সৎ পথৰে কেনেকে পইচা আৰু ঘটিব, ঠিক আছে। আপুনি যদি বিজনেছ, আপোনাৰ এলেকাটো ধৰি লওক কিবা বস্তু চলিছে, আপুনি সেই বিষয়ত অকণমান গুৰুত্ব আৰোপ কৰক, আপোনাৰ
উচৰ এলেকাটোত কি কি ধৰণৰ ব্যৱসায় চলি আছে আপুনি সেই ব্যৱসায় নকৰিব কাৰণ দেখাক দেখি সকলোৱে একাদশী বুলি দিয়ে ন এজন মানুহে এটা ব্যৱসায় কৰা দেখে সেইজন যদি সফল হোৱা দেখে বেলেগ মানুহ কৰা আৰম্ভ কৰি দিয়ে টমটম যদি এখন কোনোবাই ঘৰৰ ওচৰত আপোনাৰ লৈছে আনজনে টমটমখন লোৱাৰ ব্যৱস্থা কৰে কোনোবাই যদি ওচৰত যদি ঘুগুনি পকৰি দিছে তেওঁ যদি চেল গৈছে আনজনে পাছদিনা ঘুগুৰি পকৰি দোকান লগাই দিছে বুজি পাইছে গতিকে তেনেকুৱা নকৰিব সময় মানুহ কিছুমান আমাৰ যে বেটাৰী ৰিক্সা টমটমৰ নিচিনা বুলি কৈছে নিজেও আগলৈ নাযায় আৰু আনকো আগলৈ যাব যাবলৈ নিচিয়ে গতিকে তেনেকুৱা ধৰণৰ বিজনেছ নকৰিব চাওক আপুনি নিজৰ ইনভেটিভ কৰক কিবা চলে নেকি চাই লওক এতিয়া বৰ্তমান সময়ত আপোনাৰ যদি ডাঙৰ অলপ মাটি আছে আপুনি ডাঙৰকে এখন ফাৰ্ম খুলিব পাৰে ফাৰ্মখন ব্ৰইলাৰ ফাৰ্ম হ'ব পাৰে যদি ব্ৰইলাৰ ফাৰ্ম আপুনি খোলে তেতিয়া কি হৈছে আপোনাক কোম্পানীৰ ফালৰ পৰা দিয়া হয় তাত যদি ব্ৰইলাৰ চাওক লাইফ ষ্টকৰ বহুত কষ্ট আছে লাইফ ষ্টকৰ কিন্তু ধন আছে বহুত কষ্ট আছে তাত যদি আপুনি কোম্পানীৰ ফালৰ পৰা হয় তাত যদি কিবা ব্ৰইলাৰ পোৱালি যদি মৰিও যায় তেতিয়াহ'লে আপোনাৰ অতি আপোনাৰ লোকচান নহয় সেইখিনি কোম্পানীৰ ফালৰ পৰা যাব গতিকে আপুনি পুহিব লাগে আপোনাৰ পোহাৰ ফালে আপুনি তাৰ পৰা পইচা পাব ঠিক আছে ডাঙৰ কৰি দিব লাগে ব্ৰইলাৰটো বাদ দি এতিয়া সময়ত লোকেল মুৰ্গীৰ দাম কিমান জানে নহয় আপুনি 500 টকা কেজি ঠিক আছে গতিকে লোকেল মুৰ্গী আপুনি এখন ফাৰ্ম খুলিব পাৰে তাতকৈ ইম্পৰ্টেণ্টটো কি কৈছে গাহৰি ফাৰ্মত বহুত পইচা আছে এটা এটা গাহৰি পোৱালি দাম 3-4 হাজাৰ বা 5-6 হাজাৰলৈকে উঠি যায় এটা গাহৰি পোৱালি ঠিক আছে এমাহ এমাহৰ পোৱালি এটা দাম গতিকে এখন যদি আপুনি 3-4টা গাহৰি ভৰাই থয় আপুনি বছৰত কিমান এটা চাকৰি কৰিলে কিমান পাব আপুনি 3-4 লাখ পাব বছৰি আপুনি 7-8 লাখ-10 লাখলৈকে উপাৰ্জন কৰিব পাৰিব ঠিক আছে সেইখিনি আপুনি যদি ঘৰত গৰু আছে এতিয়া গাখীৰৰ দাম বহুত আছে গতিকে গৰু যিটো চানা আছে সেই চানাটো যদি বেচিব পাৰে তাৰ পৰাও বহুত লাভ পাব ঠিক আছে সেইখিনি ফাৰ্মৰ কথা ক'লো এতিয়া চবতকে এটা বিজনেছ আছে সেই বিজনেছটো আইডিয়াটো মই আপোনালোকক দিব ওলাইছো এই বিজনেছটো হ'ল কি চেণ্ডেলৰ ব্যৱসায় আপুনি যদি ঘৰতে নিজৰ চেণ্ডেল বনাব বিচাৰে আপুনি যদি মাৰ্কেট আপুনি যদি মাৰ্কেটিং কৰি বেচিব পাৰে চেণ্ডেলৰ ব্যৱসায়টো বহুত লাভ বেছি নালাগে ৰেডিমেড ফিটা আহিব ৰেডিমেড আপোনাৰ ৰবৰ আহিব আপুনি জাষ্ট কাটি কৰি ভৰাই বেচিব লাগে আপোনাৰ নিজৰ ব্ৰেণ্ডিং কৰিব পাৰে ঠিক আছে সেই চেণ্ডেলৰ ব্যৱসায় আপুনি ডিছ গিলাচৰ ব্যৱসায় কৰিব পাৰে মাত্ৰ ব্যৱসায় আচাৰো দেখুৱাই দিছো এতিয়া বোলে বৰ্তমান প্ৰচলিত আছে এতিয়া বৰ্তমান খেতি ব্যৱসায় চলি আছে এতিয়া বৰ্তমান ৰবি শস্যৰ খেতি এতিয়া আপোনাৰ কবি জিকা ভোল কিবা কিবি লাগি আছে ন যদি সেই বজাৰখন যদি আপুনি ডাঙৰ এলেকাত কৰিব বিচাৰে আপোনাৰ গ্ৰুপ হিচাপত কৰিব বিচাৰে তেতিয়াহ'লে ডাঙৰ খেতি মাটি এটা লৈ যদি কৰিব তাৰ পৰা আপুনি বহুত টকা ছিজনেল খেতিৰ দৰে ঘটিব পাৰে আমাক কি লাগে আমাক কি লাগে আমাক মুঠতে পইচা লাগে ঠিক আছে হট পথেৰে কেনেকে ইনকাম কৰিব লাগে আমাক কি লাগে মাত্ৰ পইচা লাগে এতিয়া চাওক আপোনাৰ যদি এখন হোলচেলাৰ দোকান খুলি দিয়ে হোলচেলাৰ দোকানখন যদি আপোনাৰ তাত বহুত বস্তু পায় গোটেই বস্তু পায় গোটেই ওচৰৰ মানুহখিনিতো আপোনাৰ ওচৰলৈ আহিব গতিকে সেই হোলচেল দোকানখনৰ পৰা আপুনি লাভান্বিত হ'ল আপুনি লোক সংস্থাপনো দিলে নিজেও সংস্থাপন হৈ থাকিলে গতিকে হোলচেল দোকানখনো আপোনাক কি হ'ব এটা সংস্থাপনৰ উপাৰ্জনৰ বাট দেখুৱাই দিব একেবাৰে ইজি কিন্তু বহুত টান এটা ৱে ক'বলৈ গৈ আছো ইজি মানে দেখাত কিন্তু বহুত ইজি কৰিবলৈ বহুত টান ঠিক আছে যিটো আমি বৰ্তমান সময়ত কৰি আছো মানে ইউটিউব চেনেলৰ কথা কৈছো ছ'চিয়েল মিডিয়াৰ কথা কৈছো চাওক লাষ্ট যিটো মই আজি ভিডিঅ'টো লাষ্ট কথা ক'ম সেইটো আছিলে কি ইউটিউবৰ কথা কওঁ ইউটিউবত আপুনি যিকোনো এটা কণ্টেণ্ট আনক যদি চলিলে চলি গ'ল আজি ভিডিঅ' চলি আছে আপোনাৰ পাই গ'ল যদি ভিডিঅ' নচলে তেতিয়াহ'লে আপুনি তাৰ পৰা একো নাপায় চাওক ইউটিউব এটা চেনেল খুলি ল'ব পাৰে চেনেল খুলি তাত আপুনি ভিডিঅ'টো ষ্টাৰ্ট কৰি দিয়ক প্ৰথম 1000 ছাবস্ক্ৰাইবাৰ 4000 ঘণ্টা ৱাচ টাইম কৰক তাৰপিছত আপুনি মনিটাইজটো অন কৰক তাৰপাছত কি হ'ব আপোনাৰ পইচা মাহৰ মূৰত সোমোৱাটো আৰম্ভ হ'ব ঠিক আছে সেই কথা বুজি পালে এতিয়া ইউটিউব চেনেল এতিয়া আৰু ফেচবুকত যদি এতিয়া ফেচবুকতে বহুত পইচা ইউটিউবতকে ফেচবুকে বেছি পইচা দি আছে গতিকে ফেচবুক একাউণ্ট যদি আপোনাৰ এটা ভিডিঅ' ভাইৰেল হওক ভিডিঅ'খিনি কেনেকুৱা ধৰণৰ কৈছে চাওক ট্ৰেণ্ডিং টপিক এতিয়া ৰাস চলি আছে ৰাসৰ সময়ত ৰাসৰ ভিডিঅ' ভাইৰেল হৈ যায় ঠিক আছে কোনোবা এখন ধৰি লওক এতিয়া কোনোবা এখন যুদ্ধ চলি আছে সেই যুদ্ধখনৰ বিষয়ে ক'লে IPL হৈ আছে IPL অকণমান ডিছক্ৰাইব কৰিলে সেইখিনি বিলাক চলি যায় গতিকে এই ট্ৰেণ্ডিং টপিকখিনিৰ ওপৰত যদি আপুনি ভিডিঅ' বনায় ইউটিউবত দিয়ে ফেচবুকত দিয়ে তেতিয়া কি হয় আপোনাৰ কি হ'ব ভিডিঅ'টো কি হয় চলি গ'লে আপোনাৰ কি হৈছে পইচা আহিব এইটো কথা কওঁ ইউটিউব চেনেল বা ভিডিঅ' বনোৱাটো বহুত সহজ দেখাত বহুত সহজ কিন্তু চলিবলৈ আপোনাক কি লাগিব চলিবলৈ বহুত দিন লাগিব মোৰ ইউটিউবৰ জাৰ্ণিটো 2019 চনৰ পৰা 2019 চনৰ পৰা এতিয়ালৈকে বহুত কষ্ট কৰিবলগীয়া আছে এতিয়াও অকণমান অকণমানে ভিউ আহিছে গোটেইখিনি ছাকচেছ হ'ব পৰা নাই গতিকে সেইটো কথা তাৰপিছত চাওক মিনি ব্লগাৰবিলাক আছে
এই 15 সেকেন্ড 30 সেকেন্ডৰ ভিতৰতে কথা কৈ শেষ কৰে ৰন্ধা বঢ়া টপিকবিলাক আপুনি যদি ঘৰৰ গৃহিণী হয় সেইটোৰ ওপৰতো ভিডিঅ' বনাব পাৰে গতিকে কি হয় এই ক'ৰবাত গ'লো মই ব্লগিং সেই চেনেলটো এতিয়া পইচা বহুত ইনকাম হৈ আছে বুজি পাইছে এইকেইটাই আছিলে আজি আপোনাক মই কোৱা টিপকেইটা চা সৎ পথৰ টিপ বেলেগ কথা কোৱা নাই জাষ্ট মোৰ সকলোৱে কৰিব পৰা কম মূলধন লগা চাওক এই ভিডিঅ'কেইটাত কম মূলধন লগা কৈছো যিটো 1 লাখো পাৰ নহয় 50-60 হাজাৰ টকাতে আপুনি চেণ্ডেলৰ ব্যৱসায় আৰম্ভ কৰিব পাৰে ডিছ গিলাচৰ চাওক যদি চেণ্ডেলৰ ব্যৱসায় কৰে ডিছ গিলাচৰ ব্যৱসায় লগতো কৰিব পাৰে বুজি পাইছে ইউটিউব চেনেল এটা আৰম্ভ কৰোঁতে আপোনাক কি লাগেনো মোবাইলটো লাগে লগতে আছে ষ্টেণ্ড নালাগে মোৰ ষ্টেণ্ড আপোনাক দেখুৱাইছিলোঁ কেনেকুৱা আছে চাব ষ্টেণ্ড মই নিজে বটল কাটি লগাই লৈছিলোঁ ষ্টেণ্ড নালাগে ইউটিউব চেনেল এটা কৰিবলৈ আপোনাক একোৱেই নালাগে জাষ্ট অকণ ডিমাগটো ফুটালে হ'ব কেনেকে কি হ'ব ট্ৰেণ্ডিং টপিকৰ ওপৰত ভিডিঅ' বনাম চাওক যিসকল পঢ়া শুনাৰ লগত জড়িত হৈ আছে যিসকলে চৰকাৰী চাকৰি পোৱা নাই ডি এল এড বিএড কৰিছে তেওঁলোকে প্ৰাইভেট স্কুলটো সোমাব পাৰে বেলেগৰ কথা শুনে তেতিয়াহ'লে প্ৰাইভেট স্কুল ইউ কেন জইন ইট যদি ইমানকে শুনি থাকিব নোৱাৰে তেতিয়াহ'লে আপুনি সেই বেলেগ নিজৰ স্বাধীন চেতিয়াকে কৰক চাওক ইউটিউবটো এটা স্বাধীন চেতিয়া বস্তু নিজৰ মন গৈছে ভিডিঅ' দিছো নিজৰ মন নগৰে মই ভিডিঅ' দিয়া নাই গতিকে এইখিনি কথা আছিলে আপুনি যদি পাৰে প্ৰাইভেট স্কুলত সোমাব পাৰে ডি এল এড কৰি দিছে বিএড কৰিছে নকৰিলেও ওচৰৰ যিমান লোকেল স্কুল আছে সেইবিলাক কি হয় ডি এল এড বিএড নাচায় জাষ্ট সোমোৱাই লয় ঠিক আছে তাতো আপুনি সোমাব পাৰে মাহে প্ৰায় 10 হাজাৰ টকা এটা ইনকাম হ'লেও আপোনাৰ ইনকাম পইচা নিজৰ ৰিচাৰ্জ নিজে ভৰাই থাকিব পাৰিছে গতিকে সেইখিনি কথা ক'লো গতিকে আজিলৈ ভিডিঅ'টো ইমানেই আছিলে অন্য এটা ভিডিঅ' লগ পোৱাৰ পৰিস্থিতিৰে আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছো ধন্যবাদ।